গীতাৰ পাগল ল'ৰাটো। আবৃত্তি বিতৰঞ্জন গগৈ। কথা নীলিম সমুদ্ৰ নীলফা। নিস্তব্ধতাৰ প্ৰহৰ ফালি মাজৰাতি সি সাৰ পায়। হোষ্টেলৰ ছাদত বহি গীটাৰৰ লৌহ ষ্ট্ৰিঙত আঙুলি বোলাই সি সপোনৰ মায়া তুলিব বিচাৰে। এৰাৰ তাৰো হেঁপাহ আছিল, মায়াবিনী ৰাতিৰ কোলাবোৰ জীপাল কৰাৰ। তাৰো হেঁপাহ আছিল ষ্টিভ ৰে, জিমি হেনৰিক্স, মাইকেল এঞ্জেলোহঁতৰ দৰে গীটাৰৰ ঝংকাৰেৰে সকলোকে মুগ্ধ কৰাৰ। আৰু এতিয়া শব্দৰ দুহাতত যন্ত্ৰণা লৈ সোঁৱৰে সি কানৈ কলেজৰ প্ৰতিটো স্মৃতি, প্ৰতিটো মুহূৰ্ত, হাঁহি কান্দোন, প্ৰেম প্ৰতাৰণা, যি নামেই নিদিয়া এতিয়া বিষাদেৰে ভৰা তাৰ উদং হিয়া। পাৰ হৈ গ'লে যাক ধুমুহা, উভতাই আনিলে তাক নিনাদিত নিৰ্জনতাৰ পৰা। সি ভাগৰি নপৰা যোদ্ধা, ভাগৰা নাই সি আজি, নিজতেই হেৰাই হেৰাই জীৱ শিকিছে। আৰু গীটাৰখন তাৰ একান্ত সহচৰ। সি কান্দিলে উচুপনিবোৰ গীটাৰৰ ষ্ট্ৰিঙেৰে নিগৰি আহে। গীটাৰ পাগল ল'ৰাটো, ময়ো তোৰ দৰে হ'ব খোজোঁ। বসন্তৰ কুঁহিপাতবোৰত আস্থাৰ গান গাব খোজোঁ। মই তোৰ দৰে হ'ব খোজোঁ। আমাৰ দুখবোৰ প্ৰায় একেই, হেৰাই হেৰাই নিজতেই হেৰাই জীৱ শিকোঁ। মনত আছেনে কানৈ কলেজৰ নিৰ্জন অডিটৰিয়ামটোত তোৰ গীটাৰৰ ছন্দবদ্ধ ঝংকাৰত ভাহি অহা সেই গীতটো? মোক আজিও উদ্ধাৰ কৰি ল'লে। নিঃশব্দ ৰাতিবোৰত আজিও মোৰ কাণত ভাহি আহে। মায়াবিনী ৰাতি কোলাত বাঢ়ি আহে